Hey guys, so I'm just walking around morning walk, coming by this beautiful peach tree. There's so many fruits. They're ripe. Some of them have been eaten by squirrels, but there may be like hundreds and hundreds of red peaches. It's a beautiful day here. Going for a walk, half an hour. Sky is blue, and here I am. You can see. See you soon. So I am here in front of this beautiful hibiscus tree. Hundreds and hundreds of red hibiscus flowers. They have blossomed, like 360 degree, and there are like infinite number of red hibiscus flowers blooming sunny days. So close. This is what it is. I love to see these flowers coming here every day. So pretty. So this is another very beautiful night queen, I think it's called in Assamese Bokul Pool, and it's a beautiful aromatic night. When I go walking, or even now, you can see the scent, the beautiful smell as you walk by when the wind blows. And tree is like a pretty big tree. See, and there's another smaller tree there on the other side. I want to see it. It's kind of like every day I come here. I'm walking in the Rockwood Rockway, I think, street. Pretty clean roads. It's around 11 o'clock, not too many people walking, but it's 68 or 69 degree Fahrenheit. Blue sky. Pine trees. And I'm here walking. Usually I walk like 30 minutes morning. Sometimes I go in the evening also. I do about 50 minutes to 1 hour walking every day in this neighborhood. It's called Strawberry Park. There is a school is there. There somebody is like jogging back. So I'm in San Jose. So San Jose place বহুত ফুল আছে আৰু এইডাল হ'ল এই জেকুৰিণ্ডি, ব্লু জেকুৰিণ্ডি, মানে এজাৰ ফুলৰ দৰে এই ফুলিছে চাৰিওপিনে সুন্দৰ। আৰু ইপিনে তলৰ পিনেও ফুলবিলাক ফুলিছে। নীল আকাশ, এইপিনে জোন বাই আছে আকাশত, দেখা নাপাই চাগে, সেইটো হ'ল এই গোটৰ ভিডিঅ'। এইপিনে চিধা খোজকাঢ়িলে ৰাস্তাটোৰ শেষত মোৰ ঘৰ। ইয়াৰ পৰা 7 মিনিটমান লাগিব, আৰু আমি 20 মিনিটমান খোজকাঢ়িলোঁ অলৰেডি। Morning walk. And there is a orange tree here. The oranges are still ripe here, as you can see. Like Mothira saribune police আকাশখন ইমান নীলা আকাশ। এইপিনে দূৰত এইপিনে চাৰাটোগা পিনে সান্তা ক্ৰুজ মাউণ্টেইন, নীলা নীলা বগা বগা। এইপিনে মেঘবিলাক, সফলা মেঘ। এইপিনে 360 ডিগ্ৰী। বঢ়িয়া লাগিছে আজি খোজকাঢ়ি। সদায় মোৰ ৰাতিপুৱা খোজকাঢ়ি বঢ়িয়া লাগে। কেলিফৰ্ণিয়াত জেনেৰেলি এই বছৰটো সিমান গৰম নাই। জুন জুলাই মাহত এইখিনি অলপমান গৰম হয়, কিন্তু বতৰ সদায় বঢ়িয়া, ফিৰফিৰীয়া বতাহ এটা চলি থাকে, মানে যেন পাৰপেচুৱেল এয়াৰ কণ্ডিশ্যনিং এটা চলি থাকে। বঢ়িয়া লাগে। এণ্ড দ্য ছান ইজ ভেৰি ব্ৰাইট। অলপমান UV লাইট আছে, এইবিলাক এই পাইন ট্ৰী আছে, পাইন ট্ৰীত কোনবিলাকো ইয়াৰ পৰা দেখা পায়। আছোঁ খোজকাঢ়ি পেলাই। Some kind of unique flower, এনেকৈ উভতি পেলাই যেন হেৰিৰ দৰে, ছাতিৰ দৰে, বৰ ধুনীয়া। এইবিলাক ৱাইল্ড ফ্লাৱাৰ, বৰ ধুনীয়া ৰঙৰ, এই পিংক ৰঙৰ দেখিছে, ধুনীয়া ধুনীয়া ফুলবিলাক।
অইল ফ্লাৱাৰ এইবিলাক ইয়াতে ঘৰবিলাক ৰিমডেলিং কৰি আছে এই লেভেল আপ কোম্পানীটোৱে এই 2-3 মাহৰ পৰাই ঘৰবিলাক এই হেৰি কৰিছে ঘৰবিলাক বৰ এক্সপেঞ্চিভ ইয়াতে কাম কৰিলে ঘৰটোৰ ভেলুৱেশ্যন বাঢ়ি যায় এইটো কাষত আৰু এই গোলাপ ফুলবিলাক আৰু এডাল এয়া জাকুৰাণ্ডি ফ্লাৱাৰ ট্ৰী ইয়াতে সুন্দৰকৈ ফুলিছে ফুলবিলাক আছে ডাঙৰ গছডাল ঘৰৰ সন্মুখতে হেজাৰ ফুলৰ দৰে শুনিছে নহয় গানটো যে হেজাৰ ফুলা বেজাৰ কিয় কৰে খগেন মহন্তৰ গান এইবিলাক হেজাৰ ফুলৰ দৰে এইপিনে ঘৰ পাই যাম আৰু 5 minutes এই যে পুলিচ চপাৰ আই থিংক ফ্লাইং লাষ্ট ফিউ ডেজ যেনে জেট এয়াৰক্ৰাফ্টবিলাকো আহি আছে some of the beautiful flowers that are some bees are here এইবিলাক পলিনেট কৰি আছে ধুনীয়া হালধীয়া ফ্লাৱাৰ ইয়াতে এইবিলাক ফুলিছে এই যে আমাৰ আমবিলাক যে যেনেকৈ বলে তেনেকুৱা ধৰণৰ কিন্তু এইবিলাক আম গছ নহয় দেই বেলেগ ধৰণৰ গছ এইটো হ'ল মুৰ পাৰ্ক ৰাস্তা মেইন ৰাস্তা এইপিনে লৰেন্স এভিনিউৰ কাষতে 280 হাইৱে আছে ইয়াতে হ'ল দেখিছে প্লাম ফ্লাৱাৰ ফ্ৰুটবিলাক ফুলবিলাক ফলবিলাক কিমান ফুলিছে হাণ্ড্ৰেডছ অফ লাইক প্লাম আৰু শ্বিলঙতো খুব হয় এনেকৈ যে প্লাম মানুহে নাখায় আমাৰ ঘৰতো আছে ফুলিছে এই দূৰত সেইটো আমাৰ ঘৰ আৰু সেই কৰ্ণাৰত ঘৰ পাই গ'লোঁ খোজকাঢ়িলোঁ আধা ঘণ্টা ঘৰলৈ যাওঁ আৰু হ'ল পাইন ট্ৰী কোন ইয়াতে পাইন কোন ট্ৰীবিলাক আছে বহুত ওখ গছডাল আমাৰ ঘৰ পাই গ'লোঁ এইবিলাকে কাষত ফুলিব ফুলিছে ফুলবিলাক নীলা নীলা বাল্ববিলাক থাকে ফুলিছে